দুখৰ সময় দুলু গগৈ 77 বছৰীয়া এগৰাকী মহিলা নহয় আচলতে এগৰাকী মাতৃ যিগৰাকী মাতৃক আচলতে এই মুহূৰ্তত পাহৰিব নোৱাৰা এটা বিষয় আহি পৰিছে লুইনজ্যোতি গগৈ আচলতে মাতৃ নহয় এই আচলতে অসমৰ ৰাইজে আদৰি লোৱা এগৰাকী মাতৃ লুইনজ্যোতিয়ে নিজেও এই দুখৰ সময় কৈছে তেওঁ সাহসৰ তেওঁ দুখৰ সময় তেওঁ সুখৰ সময়ত থিয় দিয়া এগল সবল মাতৃ আছিলে দুলু গগৈ ইতিমধ্যে দুলু গগৈ অন্ত্যেষ্টিক্ৰিয়া কাৰ্য তেওঁ ঘৰৰ চৌহদত ধৰ্মীয় অনুষ্ঠিত হৈ আছে আমি দেখা বিচাৰিছোঁ ইতিমধ্যে যথেষ্ট লোকৰ সমাগম হৈছে বিভিন্ন ছাত্ৰ নেতাসকল আহিছে আছু নেতৃত্ব আহিছে বিভিন্ন দল সংলাপ আছে অসম জাতীয় পৰিষদৰ বিষয়াসকল আহিছে গাঁৱৰ বিভিন্ন লোক আহিছে সকলোৱে আহি এগৰাকী মাতৃৰ এই বিয়োগত সহভাগী হৈছে আমি সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক শংকৰ আছে আমি শংকৰ ওচৰলৈ আহিছোঁ তেওঁক সুধিব বিচাৰিছোঁ কি ক'ব এই মুহূৰ্তত লুৰিণজ্যোতি গগৈ ডাঙৰীয়া সদৌ অসম ছাত্ৰ সন্থাৰ সদ্য প্ৰাক্তন সাধাৰণ সম্পাদক তেখেতৰ মাতৃ আচলতে ছাত্ৰ সন্থাৰ প্ৰতিগৰাকী কৰ্মীৰ কাৰণে তেখেত মাতৃসদৃশ আছিল আমি যিসকলে লুৰিণজ্যোতি গগৈ ডাঙৰীয়াৰ নেতৃত্বত ছাত্ৰ সন্থা কৰিছিলোঁ সেই প্ৰত্যেকগৰাকী ছাত্ৰকৰ্মীয়ে এই ঘৰখনৰ লগত আমাৰ এটা আত্মিক সম্পৰ্ক আছিল আমাৰ কাৰণে এই ঘৰখন আচলতে ভাতঘৰ আছিল আৰু এই আই মাতৃগৰাকীয়ে আমাক সেই সময়ত আমাৰ ভাতৰ যোগান ধৰিছিল চাহৰ যোগান ধৰিছিল আৰু কোনো ছাত্ৰ সন্থাৰ কৰ্মী আচলতে খালী পেটেৰে ইয়াৰ পৰা উভতি যাব লগা নহৈছিল আৰু এগৰাকী খুব সাহস প্ৰেৰণা দিয়া এগৰাকী মহিলা আছিল যিয়ে সদায় জাতিটোৰ কাৰণে চিন্তা চৰ্চা কৰিছিল যাৰ কাৰণে তেখেতৰ একমাত্ৰ পুত্ৰক সমাজৰ কাৰণে তেখেতে আগবঢ়াই দিছিল আৰু খুব সাহসী মহিলা জাতীয় পৰিষদৰ যেতিয়া অভিৱৰ্তন হৈছিল তেতিয়া গাঁৱৰ ৰাইজৰ লগত বাছত গৈ পেলাই শিৱসাগৰৰ বৰ্ডিং খেলপথাৰত গোটেই দিনটো তাত থাকি জাতীয় জীৱনৰ সমস্যাবিলাক কেনেকৈ সমাধান কৰিব পাৰি আৰু যিসকলে সেৱা আগবঢ়াবলৈ ওলাই আহিছিল সেইসকলক আশীৰ্বাদ দিছিল ইয়াৰ লগে লগে নামঘৰ মঠ মন্দিৰে ছাত্ৰ সন্থাৰ কাম কাজবিলাক যাতে শুদ্ধভাৱে পৰিচালিত হয় তাৰ কাৰণে তেখেতে সেৱা সৎকাৰ কৰিছিল খুব এগৰাকী ধাৰ্মিক মহিলা আছিল এগৰাকী সহজ সৰল মহিলা আছিল কোনো ৰাজনীতিৰ কথা তেখেতে নাজানিছিল কেৱল জাতিটোৰ কেৱল অসমীয়া জাতিটোৰ উদ্ধতি কৰিবৰ কাৰণে বা জাতিটো আগবাঢ়ি যাবৰ কাৰণে চিন্তা চৰ্চা কৰিছিল আৰু আমাক সদায় প্ৰেৰণা দিছিল আৰু ছাত্ৰ সন্থাৰ কৰ্মীৰ কাৰণে লুৰিণজ্যোতি গগৈ যেনেকৈ আমাৰ শ্ৰদ্ধাৰ আছিল এই আই মাতৃগৰাকী আমাৰ সকলোৰে শ্ৰদ্ধাৰ আছিল কেৱল লুৰিণজ্যোতি গগৈৰ মাতৃ নহয় আমাৰ ছাত্ৰ সন্থাৰ কৰ্মীৰ প্ৰত্যেকগৰাকী কৰ্মীৰ মাতৃ আছিল আৰু সেয়েহে আজি তেখেতৰ এই বিদায়বেলাত আমি আহি উপস্থিত হৈছোঁহি এগৰাকী আমি অভিভাৱক হেৰুৱালোঁ এগৰাকী সাহস দিয়া মহিলা আমাৰ মাজৰ পৰা গুচি গ'ল আমি এটাই কামনা কৰিছোঁ এই সময়ত সমগ্ৰ অসমবাসী ৰাইজক আমি অনুৰোধ জনাইছোঁ যাতে এই আইগৰাকীয়ে বৈকুণ্ঠধামত স্থান লাভ কৰে আৰু তাৰ পৰাই আমাৰ সমগ্ৰ জাতিটোৰ কাৰণে আমাৰ ছাত্ৰ সন্থাৰ কাম কাজবিলাক আগবঢ়াই লৈ যাবৰ কাৰণে তেখেতে যাতে আশীৰ্বাদ প্ৰদান কৰে আমি তাকেই কামনা কৰিছোঁ আৰু এই মুহূৰ্তত আমি পৰিয়ালৰ লোকলৈ সমবেদনা জ্ঞাপন কৰিছোঁ আৰু আমি আমাৰ এগৰাকী ভাল আমি এগৰাকী আই বা এগৰাকী অভিভাৱক হেৰুৱালোঁ বুলি অনুভৱ কৰিছোঁ ছাত্ৰ সন্থাৰ কাৰণেও আচলতে আজি এইটো এটা দুখৰ সময় যে ছাত্ৰ সন্থায়ো এগৰাকী আই শেষ হ'লে যিগৰাকী আয়ে আচলতে সমগ্ৰ ছাত্ৰ সন্থাটোক লুইণজ্যোতি গগৈ ছাৰ দৰে থাকি আচলতে লুইণ গগৈৰ লগত থাকি আচলতে ছাত্ৰ সন্থাক আচলতে এটা শক্তি দিছিলে এটা প্ৰেৰণা দিছিলে সেই কথা আজি ছাত্ৰ সন্থাৰ প্ৰতিজন কৰ্মীয়ে আচলতে স্বীকাৰ কৰিছে সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদকগৰাকীয়ে ইতিমধ্যে নিউজ লাইভৰ জৰিয়তে এটাই কথা স্বীকাৰ কৰিছে যে লুইণজ্যোতি গগৈ এয়া আচলতে তেওঁ লুইণজ্যোতি গগৈ মাতৃ নহয় সমগ্ৰ অসমৰ কাৰণে সমগ্ৰ আছুৰ কাৰণে মাতৃ আছিল যিগৰাকী আচলতে মাতৃৰ যিটো গুণগত বিষয় আছিলে ৰূপ আছিলে তেওঁ যি শক্তি আছিলে সেই সমস্ত শক্তি তেওঁ লুইণজ্যোতিৰ যোগেদি আছুক তেওঁ প্ৰদান কৰিছিলে আৰু এতিয়া তেওঁ অজাপৰ অসম জাতীয় পৰিষদৰ হৈ সমগ্ৰ অসমবাসীক দিবলৈ যিটো চেষ্টা কৰিছিলে সেয়া কিন্তু তেওঁলোকে আছুৰ নেতৃত্বই কিন্তু স্মৰণ কৰিছে স্বীকাৰ কৰিছে এই মুহূৰ্তত নন্দন আমি দেখুৱাই আছোঁ অন্ত্যেষ্টিক্ৰিয়াৰ এয়া পোনপটীয়া সম্প্ৰচাৰ লুৰিণজ্যোতি গগৈৰ মাতৃ দুলু গগৈৰ দেহাৱসান 77 বছৰ বয়স আৰু অকস্মাতে তেওঁ এই পৃথিৱীৰ পৰা তেওঁ বিদায় লৈছে হৃদৰোগত আক্ৰান্ত হৈ 29 তাৰিখৰ পৰা তেওঁ চিকিৎসাধীন অৱস্থাত আছিল ডিব্ৰুগড়ত এখন ব্যক্তিগত নাৰ্ছিং হোম সঞ্জীৱনী হস্পিতালত আৰু তাতেই তেওঁ আই চি ইউত থকা অৱস্থাত যোৱা নিশা 10:45 তেওঁ শেষ নিশ্বাস ত্যাগ কৰাৰ সেই মৰ্মান্তিক খবৰ লুৰিণজ্যোতি গগৈয়ে লাভ কৰে আৰু গুৱাহাটীৰ পৰা তেওঁ ততালিকে গৈ তিনিচুকীয়াত উপস্থিত হয় আৰু এই পোনপটীয়া সম্প্ৰচাৰ আমি দেখুৱাই আছোঁ নিজ বাসগৃহৰ চোতালত এইদৰে শেষকৃত সম্পন্ন কৰা হৈছে আৰু গুণমুগ্ধসকল আহিছে তেওঁৰ অনুৰাগী ছাত্ৰ সন্থাৰ প্ৰাক্তন এজন কৰ্মকৰ্তা হিচাপে বৰ্তমান ছাত্ৰ সন্থাৰ বহু তেওঁৰ সদস্য আহিছে আৰু গাঁওবাসী আত্মীয় স্বজন সকলো আহি এই অন্ত্যেষ্টিক্ৰিয়াত অংশগ্ৰহণ কৰিছে এয়া আমি পুনৰ কৈছোঁ দুলু গগৈ 77 বছৰ বয়স আৰু একমাত্ৰ পুত্ৰ লুৰিণজ্যোতি গগৈ অসম জাতীয় পৰিষদৰ সভাপতি নিৰ্বাচনত ব্যস্ত থকাৰ সময়তে লুৰিণজ্যোতি গগৈয়ে এয়া ইহলীলা সম্বৰণ কৰিছে পুত্ৰ দুটাকৈ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে কিন্তু পুত্ৰৰ নিৰ্বাচনৰ খবৰ কি হ'ব সেয়া নোপোৱাকৈ মাতৃয়ে আজি এই পৃথিৱীৰ পৰা বিদায় লৈছে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈৰ এই নিৰ্বাচনী যাত্ৰা প্ৰথমটো নিৰ্বাচনী যাত্ৰাৰ ফলাফলৰ খবৰ লাভ নকৰাকৈয়ে তেওঁৰ মাতৃ দুলু গগৈয়ে আজি বিদায় লৈছে
আৰু হুকত প্ৰিয়মান আত্মীয়স্বজন হুকত প্ৰিয়মান একমাত্ৰ পুত্ৰ লৰিণজ্যোতি গগৈ আৰু পুনপটীয়া সম্প্ৰচাৰ অন্তস্থিক্ৰিয়া তিনিচুকীয়াৰ এই বাসগৃহৰ পৰা লৰিণজ্যোতি গগৈ নিজৰ বাসগৃহ আজি দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ কাৰ্যসূচীলৈ পুনৰ আহিব বিচাৰিছোঁ দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ কাৰ্যসূচীত আজিও অসম জাতীয় পৰিষদৰ 17জনকৈ প্ৰাৰ্থী অৱতীৰ্ণ হৈছে কিন্তু তাৰ মাজতে অসম জাতীয় পৰিষদৰ সভাপতি লৰিণজ্যোতি গগৈৰ মাতৃৰ দেহাৱসান হৈছে আৰু এয়া তিনিচুকীয়াৰ পৰা পোনপটীয়া সম্প্ৰচাৰ মাতৃ দুলু গগৈ লৰিণজ্যোতি গগৈৰ মাতৃ 77 বছৰ বয়সত ইহলীলা সম্বৰণ কৰাৰ পিছত এয়া অন্ত্যেষ্টিক্ৰিয়া পোনপটীয়া সম্প্ৰচাৰ আপোনালোকে দেখি আছে তিনিচুকীয়াৰ নিজ বাসগৃহৰ পৰা